নমস্কাৰ টেষ্টমেটলৈ আপোনাক স্বাগতম জনাইছো আজি আমি যেটো বিষয় আলোচনা কৰিবলৈ গৈ আছো এই বিষয়টো হৈছে আনচিন পেছেজৰ ক্ষেত্ৰত যিবিলাক আমি ট্ৰিক্স ব্যৱহাৰ কৰো তাৰ বিষয়ে সিটেটত ভাষা 1 আৰু ভাষা 2 দুইখন পেপাৰৰ ক্ষেত্ৰতে আনচিন পেছেজ অতি গুৰুত্বপূৰ্ণ প্ৰতিখন পেপাৰত দুটাকৈ পেছেজ এটাত 7 আৰু আনটোত 8 নম্বৰ কৈ থাকিব মুঠ 15 নম্বৰ যেহেতু পেছেজবোৰ যথেষ্ট দীঘলীয়া আৰু অচিনাকি হয় তাৰোপৰি যথেষ্ট কঠিন বা দুৰ্বুদ্ধ ধৰণৰ হয় সেইবাবে ই যথেষ্ট সময় লয় গতিকে এই অসুবিধাসমূহৰ পৰা আপোনাক হকা দিবলৈ আমি কিছুমান পৰামৰ্শ বা টিপছ আপোনালোকলৈ লৈ আহিছো এই পৰামৰ্শসমূহ সিটেটৰ আগৰ প্ৰশ্নকাকতৰ বিশ্লেষণ তথা আমাৰ অভিজ্ঞতাৰ ভিত্তিত আগবঢ়াইছো যাতে আপুনি সঠিক উত্তৰ কম সময়ৰ ভিতৰতে বাছনি কৰিব পাৰে গতিকে আহকচোন পৰামৰ্শসমূহলৈ আগবাঢ়ো তাৰ আগতে এটা কথা কৈ থওঁ যে আপুনি যদি আমাৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই তেন্তে অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰক আৰু ভিডিঅটো ভাল লাগিলে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব পৰামৰ্শসমূহ পেছেজটো পঢ়াৰ আগত প্ৰশ্নসমূহ পঢ়ি লওক প্ৰশ্নটো পঢ়ি তাত নিশ্চয় এটা বা দুটা কিৱৰ্ড পাব সেইকেইটা মাৰ্ক কৰি যাওক এইখিনি কৰোঁতে একেবাৰে সময় নলব যিমান পাৰে সোনকালে কামখিনি কৰক পেছেজটোৰ প্ৰশ্নকেইটা পঢ়া হলে আপুনি মাৰ্ক কৰি যোৱা কিৱৰ্ড কেইটা এবাৰ চকু ফুৰাই লওক এনে কৰিলে আপুনি পেছেজটোত সেই কিৱৰ্ড অৰ্থাৎ বিশেষ পইণ্ট কেইটা পাই যাব আৰু উত্তৰ কৰোঁতে আপোনাৰ যথেষ্ট সুবিধা হ'ব পেছেজটো পঢ়োতে আপোনাৰ মনত থকা কিৱৰ্ড কেইটা পোৱা মাত্ৰকে মাৰ্ক কৰি যাওক পেছেজ পঢ়োতে সংখ্যাৰ ক্ষেত্ৰত মনোযোগ দি যাব পৰিমাণ চন আদি যদি আপুনি প্ৰশ্নত পাইছে তেন্তে দেখা মাত্ৰকে আপোনাৰ মনত পৰিব তেনে তথ্য দেখা মাত্ৰকে মাৰ্ক কৰক কেতিয়াবা পেছেজটোৰ অন্তৰ্নিহিত ভাৱ বা ধাৰণাৰ পৰাও প্ৰশ্ন আহে গতিকে পঢ়ি যাওঁতে এটা সামগ্ৰিক ধাৰণা বনাই যাব পেছেজটোত বাক্যৰ অৰ্থ আৰু অন্তৰ্নিহিত অৰ্থ বেলেগ বেলেগ হ'ব পাৰে সেইটোৰ প্ৰতিও পঢ়াৰ সময়ত সচেতন হ'ব লাগিব এই ক্ষেত্ৰত আপোনাৰ অভ্যাসৰ গুৰুত্বটো আছেই তাৰোপৰি আপুনি জীৱনজুৰি যি শিকিছে তাৰ প্ৰভাৱ বা গুৰুত্ব মন কৰিবলগীয়া ৰিডিং স্পীড ভকেবুলাৰী আদিয়ে এই ক্ষেত্ৰত প্ৰভাৱশালী ক্ৰিয়া কৰে কিছুমান প্ৰশ্ন আপুনি বুদ্ধিমত্তাৰে সমাধান কৰিব পাৰিব আন কিছুমানৰ বাবে কিৱৰ্ডৰ সহায় কৰিব আকৌ প্ৰশ্নসমূহ পঢ়োতে আপুনি বিপৰীতাৰ্থক শব্দ সমাৰ্থক শব্দ আদিৰ ক্ষেত্ৰত অকণমান সাৱধানে মনত ৰাখিব আৰু পেছেজটো পঢ়োতে সেইবোৰ মনত ৰাখিলে বিচাৰি পোৱাত সুবিধা হ'ব বন্ধুসকল এই কথাকেইটা আপুনি গুৰুত্ব দিলে পেছেজৰ পৰা কম সময়ত অধিক নম্বৰ লাভ কৰিব বুলি আমাৰ বিশ্বাস আমাৰ ভিডিঅটো চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছো আকৌ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ত ধন্যবাদ